সোণাপুৰৰ পৰা মই জুবিন গাৰ্গে কৈছোঁ। আজি ছিংগাপুৰত কোনো হেৰি তাত নাই নহয় মই এতিয়া খাই বুলি কাহিলীৰ পৰা ক'তোৱে নাই মই এতিয়া মাথো সোণাপুৰে মোৰ এতিয়া শেষ আৰু শেষ মঞ্চ। এতিয়াৰ পৰা গান নাগাম মাথো শুনিম। স্পেচিয়েলি মই নাইট চুপাৰ কেইখনক কৈছোঁ উজনিলৈ অহা যোৱা কৰোঁতে সোণাপুৰৰ এই ঠাইখিনিত মায়াবিনীটো ডাঙৰকৈ বজাব ৰৈ থাকিম পূজা কৰে ৰাতিৰ মই আগতো কৈছিলোঁ আৰু এতিয়াও কৈছোঁ মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই। সৰু সজাই দেখুৱাই দিলোঁ কোন অহা নাই তাত ব্ৰাহ্মণ কলিতা আলি ৰহমা ডেকা বড়ো ৰাভা পূজাৰী আৰু সেইটো কি কয় নামাজ পঢ়ে যে মৌলবী আহিছে সৰু সজাই আই লাভ সেইবাবে মুখ্যমন্ত্ৰী হিমন্ত দাকো কৈছোঁ মই বীৰলৈকো কৈছোঁ লুৰি নখিল সকলোকো কৈছোঁ পলিটিক্স নকৰিবা বন্ধু। মই সৰু সজাই মানুহৰ অসমখন বিচাৰিছোঁ চাই থাকিম সোণাপুৰৰ পৰা খেলি মেলি হ'লে কষ্ট পাম কিন্তু দেই উভতিও আহিব নোৱাৰিম। যোৰহাটৰ মানুহখিনিয়ে কষ্ট পাইছে বুলি শুনিছোঁ মোৰো যাব মন আছে প্ৰিয় ঠাই দেউতাৰ ঠাই উপায় নাই পলম হ'লে শৰীৰটো কষ্ট পায় বাকী গৰিমাৰী দেউতাই গুৱাহাটীতে থকাটো বিচাৰিলে একো নাই গুৱাহাটীলৈ আহিলে মাত দি যাব কিন্তু দেই সোণাপুৰত আৰু এটা কথা যোৰহাটত প্ৰতিমূৰ্তি এটা হ'ব বুলি শুনিছোঁ গুচি যাম কেতিয়া ঘণ্টা কাকো খাতিৰ নকৰোঁ মায়াবিনী ৰাতি ধুমুহাৰ মাজুলীবাসীয়ে দুখ নকৰিব দেই মনত পৰিলে গাই মাজুলীৰ এজনী ছোৱালী নিমাতী হাতলৈ যাব নোৱাৰিম একো নাই প্ৰতিটো বসন্ততে অসমবাসী শৰতত গাইছোঁ বহাগত গাইছোঁ ৰ'দত গাইছোঁ বৰষুণত গাইছোঁ দুখৰ গান সুখৰ গান শিশু মুক্তি মায়া অনামিকা মাথো নতুন গান গাব নোৱাৰি বন্ধ হৈ থাকিল এতিয়াৰ পৰা আৰু শুনিম শেষ মঞ্চ সোণাপুৰৰ পৰা পাৰ হৈ গ'লে গাই যাব ধুমুহাৰ সতে মোৰ বহুদিনৰে আপোন নিজানৰ গান শেষ তোমাৰ